দালালৰ উপদ্ৰব বেংকৰ পৰা ঋণ দিয়াৰ নামত বিভিন্ন লোকৰ পৰা দালালে সৰকালে লাখ লাখ টকা দালাল জাফৰ আলী জহৰুল ইছলাম মোজামিল হকৰ বিৰুদ্ধে চৈধ্য গৰাকী ভুক্তভোগীয়ে আৰক্ষী অধীক্ষকক দিলে এজাহাৰ আমাৰ নাম চৈধুৰ ৰহমান গাঁওবক দিয়া থানা ধোলা ডিষ্ট্ৰিক্ট দৰং আছাম জাফৰ আলী নামৰ এজন দালাল খাৰবেটীয়া বৰুদা বেংকৰ পৰা লোন লৈ দিব 1,30,000 টকা জাফৰে ক'লে তোমাৰ এক টকাও নালাগে 1,30,000 টকা লৈ দিয়াৰ পিছত 5,000 টকা আমি ল'ম প্ৰথম কিস্তিটো 60,000 টকা ছেকেণ্ড কিস্তিটো ই 70,000 টকা 9 মাহ পিছত ছেকেণ্ড কিস্তি দিব পিছত 9 মাহ পিছত আমি গ'লোঁ তেওঁলোকে ক'লে পইচা উঠাই লৈছে এতিয়া 1 টকাও নাই দালালে উঠাই লৈছে দালালৰ নাম জাফৰ আলী 2 নম্বৰৰ নাম হ'ল মোজামিল হক 3 নম্বৰ জহুৰুল ইছলাম তেওঁলোকৰ ঘৰ খাৰবেটীয়া এতিয়া আমি গম পালোঁ 1,30,000 টকা আমাৰ ঋণ হৈছে এতিয়া জাফৰ আলী আমাক মাতি লৈ ষ্টেটমেণ্ট ওলালোঁ এতিয়া জাফৰ আলী আমাক মাতিলে ক'লে বেংকত কেছ ফেছ কৰিব নালাগে আমি গাঁৱত মিলাম গাঁৱৰ ৰাইজৰ মানুহে বহিলোঁ বহাৰ পিছত 2 দিন পিছত জাফৰ আলী খবৰ দিব খবৰ দিয়াৰ পিছত এই দালালে খবৰ নিদিলে তাৰপিছত আমি বেংকত গ'লোঁ যোৱাৰ পিছত জাফৰ আলী ক'লে ক'লে এতিয়া তোমালোকে যি কৰা কৰা আৰু অনাছে ই 58,000 58,000 টকা এটা কিস্তি পাইছোঁ ছেকেণ্ড কিস্তি পোৱা নাই উঠাই লৈছে জাফৰ আলী নিজৰ ঘৰত চহি লৈছে তেওঁ এইবাৰ বেংকৰ জালিয়াতিৰে বহু লোকক ঠগাই লাখ লাখ টকা দালালিৰে সৰকালে ধূলা জুকি পৰাৰ জাফৰ আলী 1 নং গলাকাটাৰ মোজামিল হক নিজ কাৰোপেটীয়াৰ জহুৰুল ইছলাম নামৰ 3 দালালে বৰোদা বেংক কাৰোপেটীয়া শাখাৰ জৰিয়তে ঋণ দিম বুলি এই 3 দালালে বিভিন্ন লোকৰ পৰা নথি পত্ৰ সংগ্ৰহ কৰে অভিযোগ অনুসৰি দালালকেইজনে বেংকৰ পৰা কোনো বিষয়েৰে মিলি প্ৰায় 50ৰো অধিক লোকৰ নামত 1,30,000 টকাকৈ ঋণ মঞ্জুৰ কৰে কিন্তু প্ৰকৃত ব্যক্তিয়ে 1,30,000ৰ বিপৰীতে কোনোৱে লাভ কৰে 58,000 টকা আৰু কোনোৱে লাভ কৰে 59,000 টকা আধাতকৈও কম পোৱাত বাকীখিনি কেতিয়া পাম সোধা দালালৰ উত্তৰ আছিল বাকী টকাখিনি 9 মাহ পিছতহে লাভ কৰিব কিন্তু এবছৰ উকলি যোৱাৰ পিছত বাকী থকা ঋণৰ ধন পোৱাৰ বিপৰীতে ঋণ হিচাপে লোৱা 1,30,000 টকা কিস্তি সহকাৰে ঘূৰাই দিবলৈহে জাননী লাভ কৰে দৰিদ্ৰ লোকসকলে এতিয়া আধাতকৈও কম টকা লাভ কৰি সম্পূৰ্ণ টকা ঘূৰাই দিবলগীয়া হোৱাত হাহাকাৰ পৰিস্থিতি হৈছে খাটি খোৱা দৰিদ্ৰ লোকসকলৰ উপায়ন্তৰ লোকসকলে মিলি দৰঙৰ আৰক্ষী অধীক্ষকক 3 দালালৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছে লগতে দালালকেইজনে উচিত শাস্তি লাভ কৰাটো বিচাৰিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াক এটা কথা কৈছিলোঁ ছাৰে কৈছিল যে আমাৰ অসমত দালাল মুক্ত কৰিব যে আমাৰ মুখ্যমন্ত্ৰীৰ ওচৰত আমাৰ ইয়াতেই এই অনুৰোধ যাতে আমাৰ সোনকালে এই বস্তুটো ন্যায় বিচাৰ কৰি দিয়ে যাতে আমাৰ মুখ্যমন্ত্ৰী আমাৰ ইমান দুখীয়া মানুহ কাম কৰি খোৱা মানুহ আমাৰ মুখ্যমন্ত্ৰীয়ে ডাঙৰীয়া যাতে এইখিনি বস্তু আমাৰ চাই অলপ দুখীয়া মানুহ বুলি চাই পেলাই আমাক এইখিনি সহায় কৰি দিয়ে সেইটো খাৰপিটীয়া ব্ৰাঞ্চ বৰোদা ব্ৰাঞ্চ জড়িত থকা বুলি গম পাম ATMটো আমাৰ হাতত দিয়া নাই যিহেতু আমি কাষ্টমাৰ এটা কাষ্টমাৰতো বেংকত যাব লাগিব না বেংকত আমি যোৱা নাই পইচাটো কেনেকৈ ইহঁতৰ হাতত দিলে বহীটোতো আমি CSPত খোলা দিছে না বেংকততো খোলা নাই CSPত বহীটো খুলি দিছে ATMকেইটা আমাক দিয়া নাই এই জাফৰ আলীয়ে যাই পেলাই বেংকৰ পৰা উঠাই লৈ আহিছে তেওঁ সববিলাক হেৰি কৰি এই পিন নাম্বাৰ চাম্বাৰ বনাই পেলাই পইচা পাতি উঠাই পেলাই আমাৰ ঘৰত যাই পেলাই 58,000 দিছে কোনোবা 57,000 টকা দিছে এনেকৈ দি পেলাই বাকী পইচাখিনি 9 মাহ পিছত দিম এইটোৱেতো বেংকৰ লগত কিবা জড়িত আছে সিহঁতৰ নহ'লে ATM কেনেকৈ পালে আমিতো ATM পোৱা নাই হাতত এনেকৈ তাৰমানে আমাৰ ধৰক ঘৰত যাই পেলাই কৈছে ATMটো তোমালোকে পাবা নেক্সট কেছ আকৌ যাই পেলাই আমাৰ ডকুমেণ্টছখিনি আকৌ লৈছে 2 বাৰো লৈছে ডকুমেণ্টছখিনি 2 বাৰ লৈ পেলাই আকৌ ডকুমেণ্টছ লৈ পেলাই চহী তহী লৈছে আমি মেছেজ আহি আছোঁ মোবাইলত বেংকৰ পৰা ফোন আহি আছে তাৰপিছত বেংকত গ'লোঁ যাই পেলাই ষ্টেটমেণ্ট ওলালোঁ ষ্টেটমেণ্ট 1,30,000 টকা হৈ আছে মোৰ ষ্টেটমেণ্টত কিয় কিস্তি ঘূৰাই গৈছে লাষ্ট ডেট আছে আপোনাৰ 8/9/17 লাষ্ট ডেট আছে এতিয়া আমি ইমান চবকেইটাই দুখীয়া মানুহ দিন হাজিৰা কৰি খোৱা মানুহ এতিয়া ইমানখিনি টকা ক'ৰ পৰা দিব এতিয়া যদি আমাৰ যদি চবখিনি টকাখিনি আমি পালোঁ হয় ক'ত বা ইনভেষ্টমেণ্ট কৰি পেলাই ইনকাম কৰি পেলাই আমি এইখিনি পইচা লাহে লাহে কিস্তি মাৰি থাকিলোঁ হয় এতিয়া বেংকে গৈ আছে কিস্তি নহয় ডাইৰেক্ট চবখিনি পইচা একেলগত দিব লাগিব ইমান পইচাটো আমি একেলগত দিব নোৱাৰিম এজাৰ আমি দিলোঁ AC ছাৰ কোৰ্টত নহয় আমাৰ SP ছাৰৰ তাত দিছোঁ থানাত গৈছিলোঁ থানাত তাৰমানে ধৰকচোন আমি ধোলা থানাত গৈছিলোঁ ধোলা থানাই কৈছে যে খাৰবিটা যাওক খাৰবিটা ব্ৰাঞ্চৰ হয় তাৰপিছত খাৰবিটাত গ'লোঁ ছাৰে ক'লে যে এতিয়া তোমাৰ আছামীটো হ'ল ধোলা থানাৰ
থানা ইমান ঘোরা নাই তো সারা জিনিস কিছু ভালো কৈছে যে আমি ধরকছোন এতে আমি ব্যাংকত যাম আমার খারবিটা থানার ওসি সারা ব্যাংকত গৈছে ব্যাংকত যায় আমাক ফোনও করেছিল যে আমি আইছো এতে কথা বার্তা হবি আছো দরঙ্গর পৰা ফারুক আব্দুল্লাহ রিপোর্ট প্রাত টাইম ডিজিটাল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰিমন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com